এই গাইজ, এটা কথা খুব বেয়া লাগা হৈছে ইয়াৰ। আমাৰ যে অসমীয়া যিজন ৰেপাৰ আছে, অসমীয়াৰ যিজন ৰেপাৰ ছিংগাৰ, সেয়া তাৰ বোলে ৰাজবীৰ আহমেদ, ঠিক আছে, ৰাজবীৰ আহমেদৰ বোলে কিবা ব্ৰেকআপ হৈছে আৰু ব্ৰেকআপৰ কাৰণে সি এটা বোলে গান লিখিছে আৰু গানটোৰ ওপৰতে মই আজি মোৰ কথাখিনি ক'বৰ কাৰণে যত্ন কৰিম। খুবেই বেয়া লাগিছে ব্ৰেকআপ হোৱাৰ কাৰণে, গম পাইছোঁ বা কি আপোনালোকে গম পাব গানটোৰ ৰিয়েকশ্যনৰ পিছত, মানে ৰাজবীৰ আহমেদৰ কিয় বাৰু ব্ৰেকআপ হ'ল, তো বলকচোন, ইমান দুখ মনেৰে সি আমাক কৈছে। গতিকে মোৰে এতিয়া মানে কান্দি দিওঁ লাগি গৈছে, কিন্তু নাকান্দো দিয়কচোন আৰু, কান্দিলে বেয়া লাগিব। গতিকে ঠিক আছে, গতিকে বলক আজি আমি ৰাজবীৰ আহমেদৰ গানটো আমি ধুনীয়া কৰি শুনি লওঁ আৰু কি জনাব বিচাৰিছে গানটো। ইয়াৰ মই এটা কথা গেৰাণ্টি দিব পাৰোঁ, কান্দোনত কোনটো আপোনালোকে ভাঙি পৰিব, কিন্তু নাকান্দিব দেই, মই কথাখিনি কৈ দিছোঁ। এতিয়া মই হেডফোনডাল লগাওঁ, আপোনালোক গানটো স্ক্ৰীণত বজাই দিম, আপোনালোকে গানটো চাব, কিন্তু নাকান্দিব, মই বাৰম্বাৰ কৈছোঁ, ঠিক আছে। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ নেকি। বাছ, মই এতিয়া লগাই ল'লোঁ হেডফোন, আৰু এতিয়া হেডফোনটো লগাই মই এতিয়া মোৰ ৰিয়েকশ্যনখিনি আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম। অ' ৰাজবীৰ, কিয় এনেকুৱা কৰা তুমি, কি হ'ব, বেয়াও লাগে ল'ৰাটো। আচ্ছা ঠিক আছে, গান ষ্টাৰ্ট। এটাই হাৰ্ট, এটাই হাৰ্ট গানৰ যিটো ই লিখিছে থাম্বনেইলত, এটাই হাৰ্ট, ঠিক আছে। তো বলক গানৰ ষ্টেটাছটো আগবঢ়াই নিম, ষ্টাৰ্ট। এই ছোৱালী কিছুমান মানে কি মই বুজি নাপাওঁ, কিছুমান ছোৱালী এনেকুৱা আছে, এজন ল'ৰাক যদি ভাল পোৱা তেতিয়াহ'লে এজন ল'ৰাকে ভাল পোৱা নাই ইয়াৰ, কিহৰ কাৰণে মিছা প্ৰতিশ্ৰুতি দি পেলাই যে ভাল পাম কিবা পাম। আৰে ভাই, এজন ল'ৰাৰ কেৰিয়াৰ পৰ্যন্ত ধ্বংস হৈ যাব পাৰে, এনেকুৱা আমি ষ্টৰী দেখা পাই থাকোঁ। এনেকুৱা আপোনালোকেও চাগে বহুত ল'ৰা দেখা পায় যে কিছুমান ছোৱালীৰ লগত এটা টাইমত খুব গভীৰ এটা সম্পৰ্ক থাকে, তাৰপিছত এজন ভাল ল'ৰা পাই পেলাই সেইজনী ছোৱালী এইজন ল'ৰাক এৰি দিয়ে, আৰু সেইজন ল'ৰাই কি কৰে, পঢ়া পাতি গোটেইবিলাক এৰি দিয়ে। ইয়াৰ এনেকুৱা নকৰিবা প্লিজ, মই ছোৱালীবিলাকৰ ওচৰত হাতযোৰ কৰি গৈছোঁ যে কাৰোবাক ভাল পোৱাটো প্ৰকৃতভাৱে ভাল পোৱা, ইয়াৰ এটাক ভাল পাই পেলাই আৰু এটাক ভাল পাবা, এইবিলাক বেয়া কথা। কিন্তু দেই চোৱা গানটোত কি ধুনীয়াকৈ কৈছে, এটাই হাৰ্ট আছিল, তুমি সেই হাৰ্টটো এতিয়া ভাঙি থৈ গুচি গ'লা, কিমান এটা দুখজনক কথা। নেক্সট পৰ্চনখিনি শুনোৱা অপশ্যন। ছোৱালী এজনীৰ মেইন কথা কি জানে, এই হাঁহিটো, কিছুমান ছোৱালী এনেকুৱা আছে আপোনাৰ নামাতেও একো নকয়, কিন্তু যিটো এক্সপ্ৰেশ্যন দিয়ে না ভাই, যিটো এক্সপ্ৰেশ্যন দিয়ে সেই এক্সপ্ৰেশ্যনতে আপুনি ফিদা হৈ যাব, আৰু বহুত ল'ৰা এনেকৈ পাগলো হৈ যায় ছোৱালীৰ এটা ইচাৰাত। গতিকে ছোৱালীবিলাকৰ পৰা অলপমান, কিছুমান ছোৱালীৰ পৰা অলপমান সাৱধানে থাকক, সেইজনী ছোৱালী আপোনাক সঁচাকৈ ভাল পায় নে নাপায় সেইটো বস্তুৰ পৰা শিকক। এনেই ডাইৰেক্ট কিবা এজন ছোৱালী মোক এক্সপ্ৰেশ্যন দিলে, হাঁহি দিলে, হেৰি দিলে, মাতিলে, মানে তাই মোৰ প্ৰেমত পৰি গৈছে। আৰে ভাই, ইমান কাটচাকিলাই নহয় ছোৱালীবোৰ, অলপমান মাইণ্ড কৰিবা, কাৰণ মই বহুত ল'ৰা ধ্বংস হৈ যোৱাটো দেখিছোঁ। সেইকাৰণে মই কৈছোঁ কিছুমান ছোৱালীৰ পৰা একদম সাৱধানে থাকিবা, ঠিক আছে। এই গানটোৰ জৰিয়তে ৰাজবীৰে এইটো কথা কোনো খুব ধুনীয়াভাৱে প্ৰকাশ কৰিছে যে প্ৰেমটো একচুৱেলি যাক অৰিজিনেলি ভাল পোৱা যায় ন ভাই, এই মুখৰ পৰা ভাল পোৱা নহয়, অন্তৰৰ পৰা ভাল পোৱা যায়। গতিকে মই এটা কথা কৈছোঁ, মানে
প্রেম কাবাক করা প্রেম তো বেয়া কথা নহয় কিন্তু প্রেমের ক্ষেত্রে কাকু ধোকা নিদিবা ইয়ার কাবাক তুমি বেয়া পাইছা ডাইরেক্ট মুখেরে তুমি কই দিয়া না যি কোয়া তুমি কব পারা কিন্তু এই অন্তরখন না ভাঙিবা আর এই আত্মাক অন্তরক কষ্ট দিয়া মানে এই আত্মাক কষ্ট দিয়া ইয়ার আর এই আত্মাটো সেই ভগবানের সৃষ্টি সদায় মনত রাখিবা সবচ্ছে এই পৃথিবীর যদি পাপ আছে ন এই অন্তরখন যোনে ভাঙে ন তার পা তাত করি আর ডাঙর পাপ কিন্তু জীবনত একো নাই সেই গানটোত এই কথাখিনি খুব ধুনিয়াভাবে প্রকাশ করেছে রাজবীরে সেলিউট রাজবীর নাকান্দিব দেই নাকান্দিব বন্ধু কান্দুবা শিকক গম পাইছে নাই শিকিব দিছো ৱাও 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 গেট আপ মজা আৰু গেট আপ ৰাজবীৰৰ নিচিনা গেট আপ কোনো নাই আমাৰ অসমীয়া ৰেপাৰ যিমান আছে বাদ দিয়ক এইচ আৰু চালটো মজা লাগে আৰু ইয়ং জেনেৰেশ্যনৰ ভিতৰত মই কৈ আছে যে দাদা ৰিয়েকশ্যন লাগে ৰিয়েকশ্যন লাগে ৰাজবীৰৰ এটা নতুন গান আহিছে আৰু মই ৰাজবীৰৰ এটা কথা ভাল পাইছোঁ আগৰ গানবিলাকত অশ্লীলতা আছে কিন্তু এতিয়া অশ্লীলতা পূৰা জিৰ' হৈ আহি গৈছে এনেকুৱা আমাক ছিংগাৰ লাগে আমি ৰাজবীৰক বহুতৰ আগুৱাই লৈ যাব লাগিব আৰু ইয়াৰ উপৰিও এই গানটোত এটা সেই আছে মানে শিক্ষা এটা আছে যে লৰাই হওক ছোৱালী হওক যোনে নহওক ছোৱালীবোৰ যেনেকুৱা ল'ৰা কিছুমানো এনেকুৱা আছে চব ছোৱালী বা চব ল'ৰা নহয় কিছুমানে টাইম পাছৰ কাৰণেও কিছুমান ছোৱালীক ভাল পায় আৰু কিছুমান ছোৱালী আছে টাইম পাছৰ কাৰণে ল'ৰাক ভাল পায় শিকিব পাৰোঁ যে প্ৰেম কৰা ইয়াৰ প্ৰেম বেয়া কথা নহয় কিন্তু প্ৰেমৰ ক্ষেত্ৰত কাকোকে বিশ্বাসঘাতকতা নকৰিবা চোৱা এই গানটোত ৰাজবীৰে এটা দেখাইছে যে এটাই হাৰ্ট আছিল সেই হাৰ্টটো তুমি ভাঙি থৈ গুচি গ'লা মই এই ভিডিঅ'টোৰ জৰিয়তে অকল ছোৱালীবিলাককে কোৱা নাই কিছুমান ছোৱালী বহুত বদমাছ আছে আৰু কিছুমান ল'ৰাও বহুত বদমাছ আছে মই তেখেতসকলক এটা অনুৰোধ কৰিছোঁ যে তোমালোকে বাৰু কাবাক টাইম পাছ কৰি ভাল পাইছা বা সেইজন ল'ৰাক যদি টাইম পাছৰ কাৰণে ভাল পাইছা যদি সেই ল'ৰাজন যদি তোমাৰ প্ৰতি বেছি আকৰ্ষিত হৈ যায় তাতো কেৰিয়াৰ পৰ্যন্ত ধ্বংস হৈ যাব পাৰে ন আৰু কিছুমান ল'ৰাক মই কৈছোঁ যে যাক ভাল পোৱা অকল থপৰাটো চাই পেলাই মুখখন চাই পেলাই ভাল নাপাবা নাই ইয়াৰ অন্তৰখন চাই পেলাই ভাল পোৱা ইয়াৰ গতিকে মুখী মুখখন আজি থাকিব কালিলৈকে বুঢ়া হৈ যাব সেই মৰম নাথাকিব যেতিয়া অন্তৰৰ পৰা মৰম কৰিবা ন সেই মৰম চিৰদিনে থাকিব বন্ধুসকল গতিকে ৰাজবীৰক মই ভাবিছিলোঁ মোক মানে বহুত ছাবস্ক্ৰাইবে কৈছে দাদা ৰাজবীৰক ব্ৰেকআপ হ'ল ব্ৰেকআপ হ'ল আপুনি তাৰ পৰা ৰিয়েকশ্যন দিয়ক তাতে গানটো মই শুনিলোঁ একচুৱেলি তাৰ ব্ৰেকআপ হ'বও পাৰে কাৰণ কিয় হৈছে কাৰণ যাৰ লগত কেনেকুৱা ঘটনা ঘটি যায় এই এই গান বোলা বস্তুটো কি অন্তৰৰ পৰা ওলায় ন যাৰ সেই ফিলিংছটো অলৰেডি হৈছে আৰু সেই ফিলিংছটোৰ পৰাইতো গান এটাৰ সৃষ্টি হ'ব গতিকে যদি ৰাজবীৰৰ যদি এনেকুৱা ব্ৰেকআপ হৈছে একো নাই ৰাজবীৰ তুমি বহুত টেলেণ্টেড ল'ৰা বহুত তোমাৰ কাৰণে বহুত বা ভাল এজনী গাৰ্লফ্ৰেণ্ড তোমাৰ কাৰণে ৱেইট কৰি আছে ঠিক আছে তো বাদ দিয়া এনেকুৱা যদি কিবা ষ্টৰি হৈছে আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিল বহুতে কৈছিলে ৰাজবীৰৰ ওপৰত ৰিয়েকশ্যন লাগে ৰিয়েকশ্যন লাগে ৰিয়েকশ্যন লাগে এই গানটোৰ ওপৰত মই মোৰ ৰিয়েকশ্যনখিনি দিবৰ কাৰণে চেষ্টা কৰিলোঁ হয়তো কিবা ফুল বাল্টি হ'ব পাৰে বেয়া চেয়া নাপাব আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট কৰি জনাওক আপোনালোকৰ অনুভৱ আপোনালোকৰ জীৱনতো এনেকুৱা ব্ৰেকআপ চেকআপ কিবা হৈছে নেকি আৰু এতিয়া আপুনি ডিপ্ৰেশ্যনত ভুগি আছে নেকি বাদ দিয়ক এনেকুৱা ডিপ্ৰেশ্যন আপুনি আৰু কাৰণেও বহুত এজনে ভাল ছোৱালী ৱেইট কৰি আছে বা ভাল ল'ৰা এজনে ৱেইট কৰি আছে যদি ছোৱালীবিলাকে এই ভিডিঅ'টো চাই আছে গতিকে আজিলৈকে ইমানে ধন্যবাদ জয়া এখন যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ।